যদি কোনোবা ছেটিছফাইড নহয় বা সন্তুষ্ট নহয় তেনেহ'লে সেইসকল কেণ্ডিডেটে কি কৰিব? যদি আপোনালোকে ভবা মতে ৰিজাল্টটো ঘোষণা নহয় আৰু এক্সপেক্ট কৰা মতে যদি ফলাফল নাপায় তেতিয়াহ'লে আপোনালোকে কি কৰিব? আপোনালোকে পুনৰ এক্সাম দিব লাগিব নে কি কৰিব লাগিব? চ' হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অমৰ আৰু আপোনালোকে চাই আছে অসম হোৱা ইউটিউব চেনেল। বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম যে যিসকল কেণ্ডিডেট বা ষ্টুডেণ্টে তেওঁলোকে ভবা মতে তেওঁলোকৰ যদিহে ৰিজাল্ট নোলায়, চ' সেইসকল কেণ্ডিডেটে পুনৰ তেওঁলোকে এক্সাম দিব পাৰিব। তেওঁলোকে পুনৰ ছখন পেপাৰ এক্সাম দিব লাগিব। চ' ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাব আৰু মই সকলোখিনি কথা আপোনালোকক ক্লিয়াৰলি ইয়াতে ডিছকাছ কৰি আপোনালোকক জনাম। চ' চেনেলত যদিহে প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। চ' অকণো সময় পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, যিহেতু এক্সামিনেশ্যন হোৱা নাই মেট্ৰিকৰ আৰু তথাপিও তেওঁলোকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু তেওঁলোকৰ মাৰ্কশ্বীট প্ৰদান কৰা হ'ব আৰু কোনটো ছাবজেক্টত কিমান নম্বৰ তেওঁলোকে পাইছে সেইটো মাৰ্কশ্বীটত প্ৰকাশ কৰা হ'ব। চ' বন্ধুসকল, কিছুমান বহুতখিনি ষ্টুডেণ্ট আছে যিসকলে হয়তো তেওঁলোকৰ মাৰ্কশ্বীটত বা তেওঁলোকৰ ৰিজাল্টত তেওঁলোকে সন্তুষ্ট নহ'ব পাৰে। আৰু বন্ধুসকল, যিসকল ষ্টুডেণ্টে তেওঁলোকৰ ৰিজাল্টক লৈ তেওঁলোকে যদিহে ছেটিছফাইড নহয় বা সন্তুষ্ট নহয় তেনেহ'লে তেওঁলোকে পুনৰ এক্সাম দিব পাৰিব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ছয় নম্বৰ পইণ্টটোতে ইয়াতে ঘোষণা কৰিছে স্পেচিয়েল এক্সামিনেশ্যন। ইফ এ কেণ্ডিডেট ইজ নট ছেটিছফাইড উইথ দ্য ৰিজাল্ট পাব্লিছ অন দ্য বেচিক্স অফ দ্য ডাটা অফ ডাটা প্ৰভাইডেড বাই স্কুল এভলিউশ্যন কমিটি। আৰু স্কুল এভলিউশ্যন কমিটিয়ে যিটো আপোনালোকৰ ৰিজাল্ট বা মাৰ্কশ্বীট প্ৰদান কৰিছে সেইটোৰ মতে ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু সেইটো ৰিজাল্টৰ ওপৰত যদি আপোনালোকে ছেটিছফাইড নহয় বা সন্তুষ্ট নহয় তেনেহ'লে আপোনালোকে স্পেচিয়েল এক্সামিনেশ্যন আপোনালোকে কণ্ডাক্ট কৰিব পাৰিব, আপোনালোকে পুনৰ এক্সাম দিব পাৰিব। চ' ইয়াতে এক নম্বৰ পইণ্টটো দিছে কেণ্ডিডেট এপিয়াৰিং ইন স্পেচিয়েল এক্সামিনেশ্যন উইল হেভ টু এপিয়াৰ ইন থিয়ৰি পৰ্চন অফ অল দ্য ছিক্স পেপাৰ। চ' বন্ধুসকল, প্ৰথম পইণ্টটো কৈছে যে কেণ্ডিডেটসকলে এক্সামিনেশ্যন দিব পাৰিব তেওঁলোকে স্পেচিয়েল এক্সামিনেশ্যনৰ সহায়ত আৰু তেওঁলোকে আৰু ছখন পেপাৰ তেওঁলোকে এক্সাম দিব পাৰিব। আৰু প্ৰেক্টিকেল মাৰ্কটো যিটো স্কুল এভলিউশ্যন কমিউনিটিয়ে প্ৰদান কৰিছে বা পাব্লিছ কৰিছে সেইটোৱেই আপোনালোকৰ এক্সাম পেপাৰৰ লগত সেইটো প্ৰেক্টিকেল মাৰ্কটো প্লাছ হ'ব। চ' বন্ধুসকল, যিসকল ষ্টুডেণ্টে তেওঁলোকৰ মাৰ্কশ্বীটক লৈ তেওঁলোকে ছেটিছফাইড নহয় চ' স্কুল এভলিউশ্যন কমিউনিটিয়ে সেইখন মাৰ্কশ্বীটখন কেঞ্চেল কৰিব লাগিব আৰু সেইজন কেণ্ডিডেটে পুনৰ এক্সাম নতুনকৈ দিব লাগিব ছখন পেপাৰ, তাৰ পাছতে তেওঁলোকৰ নতুনখন মাৰ্কশ্বীট ৰিলিজ হ'ব। আৰু চি পইণ্টটো আপোনালোকে দেখিবলৈ পাইছে দ্য লিংক ফৰ এপ্লাইং দ্য স্পেচিয়েল এক্সামিনেশ্যন উইল বি এভেইলেবল ছেভা অফিচিয়েল ৱেবছাইট। আৰু যিসকল কেণ্ডিডেটে স্পেচিয়েল এক্সামিনেশ্যন দিব বিচাৰে চ' সেইসকল কেণ্ডিডেট ছেভা অনলাইন ডট অ' আৰ জি ৱেবছাইটটোত তেওঁলোকে এপ্লাই কৰিব লাগিব স্পেচিয়েল এক্সামিনেশ্যনৰ বাবে আৰু এপ্লাই কৰাৰ পাছতহে স্পেচিয়েল এক্সাম দিব পাৰিব। আৰু ডি পইণ্টটো আপোনালোকে দেখিবলৈ পাইছে দ্য পৰ্টেল উইল বি লাইভ ফ্ৰম 5 আগষ্ট টু 12 আগষ্ট। আৰু 5 আগষ্টৰ পৰা 12 আগষ্টলৈকে ছেভা অনলাইন ডট অ' আৰ জি অফিচিয়েল ৱেবছাইটত স্পেচিয়েল এক্সামিনেশ্যনৰ বাবে এপ্লাই খোলা থাকিব 5 তাৰিখৰ পৰা 12 তাৰিখৰ ভিতৰত। চ' বন্ধুসকল, কেনেকৈ আবেদন কৰিব লাগিব যদি আপোনালোকে ছেটিছফাইড নহয় তাৰ ওপৰতো মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম। চ' বন্ধুসকল, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব আৰু 5 তাৰিখৰ পৰা 12 তাৰিখৰ ভিতৰত স্পেচিয়েল এক্সামিনেশ্যনৰ ফৰ্ম এপ্লাই হোৱাৰ পাছতে তেওঁলোকে নটিফাই কৰি দিব যে এক্সাম কেতিয়া হ'ব আৰু এক্সাম কেতিয়া হ'ব। এখন ৰুটিন তেওঁলোকে প্ৰদান কৰি দিব অফিচিয়েলি, তাৰপাছতে আপোনালোকে এক্সাম দিব লাগিব। চ' বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা হেল্পফুল হৈছে আৰু যদিহে হেল্পফুল হৈছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিহেতু 30 তাৰিখে ৰিজাল্ট ঘোষণা কৰিব। চ' ৰিজাল্ট ঘোষণা কৰাৰ আগতে তেওঁলোকে এইখিনি কথা তেওঁলোকে জানিব লাগিব। চ' সেইবাবে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে আৰু আপোনালোকে গম পালে যে কোনকেইটা ৱেবছাইটত ৰিজাল্ট উপলব্ধ হ'ব বা কোনটো এপত তেওঁলোকে ৰিজাল্ট চাব পাৰিব বা মাৰ্কশ্বীটখন ডাউনলোড কৰিব পাৰিব। আৰু যিসকল ষ্টুডেণ্টে ৰিজাল্টক লৈ আৰু সেইটো ৰিজাল্ট লৈ যদি ষ্টুডেণ্টগৰাকীয়ে ছেটিছফাইড নহয় তেনেহ'লে তেওঁলোকে কেনেকৈ পুনৰ স্পেচিয়েল এক্সামিনেশ্যনৰ বাবে এপ্লাই কৰিব পাৰিব। চ' সকলোখিনি কথা আপোনালোকে গম পালে, ভিডিঅ'টো সম্পূৰ্ণ হেল্পফুল হৈছে। চ' বন্ধুসকল, ভিডিঅ'টো আনৰ সৈতে শ্বেয়াৰ কৰি দিব
সো বন্ধুসকল আজিলৈ ইমানতে সমাপ্ত কৰিছো, লগ পাম নতুন এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। জয় আই, জয় অসম।